Pengari Filobari Bijulibon Hongzugi Potanamotonio, Dwarmora Nurka Hostri Hoysil Dogat, Punar Nirmana Tikar and Nimna Mandondor Kam Korobijo, Potar Nirmana Kam Lafkorsil MS ACE CONSORTIME Namor, Dibrugor Eta Protestane, MS ACE CONSORTIME Namor Protestan or Digbor Tikar Deben, who are Birute Otise Guru Robijo. লোকনির্মাণ বিভাগে পক্কি পথ আৰু আৰচিচি দলংৰ বাবে আবণ্টন দিছিল প্ৰায় 6 কোটি 53 লাখ টকা দুৱাৰমৰা নৈৰ ওপৰত আৰচিচি দলংৰ কাম ঠিকাদাৰ প্ৰতিষ্ঠানে কেক কৰিছিল মাত্ৰ দুটা বছৰ আগত কিন্তু বৰ্তমান সময়ত উক্ত দলংৰ কাষত বৃহৎ আকাৰৰ গাত দেখিবলৈ পোৱা গৈছে ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে তৰানি সংৰক্ষিত বনাঞ্চলৰ পৰাই পাহাৰ কাটি পলখানি নিৰ্মাণ কৰিছিল দলং নিৰ্মাণৰ কাম সংৰক্ষিত বনাঞ্চলৰ পৰা পাহাৰ কাটি দলং নিৰ্মাণ কৰিবলৈ পুনে দিলে অনুমতি আসাম টক্সত বাতৰি প্ৰকাশ কৰাৰ পিছতে ঠিকাদাৰ দেবেন খয়াই পুনৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিছে পুনৰলেকৰছপ্ৰি ফিলোবাৰী বিজুলিবন সংযোগী পথৰ নামত অনিয়ম সংঘটিত হৈছে দুৱাৰমৰা নৈৰ কাষত সৃষ্টি হৈছিল দগাত আৰু পুনৰ নিৰ্মাণৰ ঠিকাদাৰে নিম্ন মানদণ্ডৰ কাম কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰথম নিৰ্মাণৰ কাম লাভ কৰিছিল MS ACE CONSORTIME নামৰ ডিব্ৰুগড়ৰ এটা প্ৰতিষ্ঠানে MS ACE CONSORTIME নামৰ প্ৰতিষ্ঠান আৰু ডিগবৈৰ ঠিকাদাৰ দেবেন ভূঞাৰ বিৰুদ্ধে উঠিছে গুৰুতৰ অভিযোগ লোকনিৰ্মাণ বিভাগে পকি পথ আৰু আৰচিচি দলংৰ বাবে আবণ্টন দিছিল প্ৰায় 6 কোটি 53 লাখ টকা দুৱাৰমৰা নৈৰ ওপৰত আৰচিচি দলংৰ কাম ঠিকাদাৰ প্ৰতিষ্ঠানে কেক কৰিছিল মাত্ৰ দুটা বছৰ আগতে কিন্তু বৰ্তমান সময়ত উক্ত দলংৰ কাষত বৃহৎ আকাৰৰ গাত দেখিবলৈ পোৱা গৈছে আমি কেৰ বিশাংশ দেখুৱাই আছো ঠিকাদাৰ প্ৰতিষ্ঠানটোৱে তৰানি সংৰক্ষিত বনাঞ্চলৰ পৰাই পাহাৰ কাটি পলখানি নিৰ্মাণ কৰিছিল দলংখন আৰু সংৰক্ষিত বনাঞ্চলৰ পৰা পাহাৰ কাটি দলং নিৰ্মাণ কৰিবলৈ কোনে অনুমতি দিলে আৰু এই বাতৰি আসাম টক্সত প্ৰকাশ কৰাৰ পাছতে ঠিকাদাৰ দেবেন ভূঞাই পুনৰ নিৰ্মাণৰ কাম আৰম্ভ কৰে আজি আমি অতি দুখে কবলগা হৈছে যে যেটো আমাৰ ৰাস্তা আমাৰ ডিবুজানৰ পৰা আমাৰ বিজিৰবন লাগে যেটো আমাৰ ৰাস্তা আছিলে সেইখিনি মাজৰে আমাৰ এখন দলং আছিলে সেই দলংখন আজি দুবছৰ অতিক্ৰম ন হওঁতে আজি আমাৰ দলংৰ নিচেই কাষতে এটা বহুত ডাঙৰ গাত এটা সৃষ্টি হল আৰু ইয়াৰ লগে লগে আমাৰ দলংৰ আখে পাখেও ডাঙৰ ডাঙৰ গাত সৃষ্টি হল যেটো কাৰণে আমাৰ অহা যোৱাৰ ভালেখিনি অসুবিধা হৈছে এই ক্ষেত্ৰত মই আমাৰ এই আমাৰ যেটো ৰাস্তাৰ সন্মানীয় শ্ৰীযু দেবেন ভূঞা তেখেতে আমাৰ এই ৰাস্তাটোৰ তেখেতে আমাৰ দায়িত্ব লৈছিলে আৰু তেখেতে দায়িত্ব লোৱাৰ পিছত আমি চাইছোঁ তেখেতৰ আমাৰ ৰাস্তাটোৰ ক্ষেত্ৰত বহুখিনি দুৰ্নীতি দেখিলোঁ আৰু ইয়াৰ লগতে আমাৰ গাঁৱৰ ৰাইজক তেওঁলোকে কিছু নীতি নিয়মৰ মাজেৰে গৈ মেলি আমাৰ দলঙৰ নিচেই কাষতে থকা তেওঁলোকে মাটি এই ৰাস্তাটো তেওঁলোকে ব্যৱহাৰ কৰিছিলে তেনেস্থলত তেওঁলোকে আমাৰ গাঁৱৰ ৰাইজক তেওঁলোকে আশ্বাস দিছিল যে তেওঁলোকে আমাৰ যিটো আমাৰ হাতীৰ যিটো পাৰ হোৱা যিটো কৰিডৰ আছে সেই কৰিডৰ কাষত তেওঁলোকে ষ্ট্ৰীট লাইট দিব আৰু লগতে ইয়াৰ ওচৰতে থকা আমাৰ এখন থান আছে থানখন তেওঁলোকে নিৰ্মাণ কৰি দিব অৱশ্যে থানখন খুব যোৰা দাবলৈ মাৰি তেওঁলোকে ৰাইজৰ মাজত তেওঁলোকে গতাই দিলে আৰু লগতে তেওঁলোকে যিটো তেওঁলোকে গছপুলি তেওঁলোকে প্ৰদান কৰিম বুলি কৈছিলে তেওঁলোকে গছপুলি আমি ইয়াত আমি নাপালোঁ এই ক্ষেত্ৰত তেওঁলোকক আমি স্থানীয় ৰাইজ হিচাপে তেখেতলোকক আমি অনুৰোধ জনাইছোঁ যে অতি সোনকালে তেওঁলোকে যিখিনি তেওঁলোকে আশ্বাস দিছিলে সেইখিনি তেওঁলোকে পূৰণ কৰক লগতে আমাৰ যি দলঙৰ আমাৰ পুনৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈ আছে সেই পুনৰ নিৰ্মাণ আৰম্ভ হোৱা কাৰ্যত আমাৰ সন্মানীয় আমাৰ এই ৰাস্তাৰ অভিযন্তা তেখেতক আমি বিচাৰিছোঁ লগতে আমাৰ যিজন আমাৰ সন্মানীয় আমাৰ ঠিকাদাৰ দেবেন ভূঞা তেখেতকো আমি আমাৰ দলঙৰ নিচেই কাষতে আমি বিচাৰিছোঁ কাৰণ যদি আমি চাবলৈ যাওঁ আমাৰ ৰাস্তাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ দলঙলৈকে আমাৰ যিখিনি তেওঁলোকৰ ৰাস্তা বনাব লগা হৈছিলে সেই তেনেকুৱা ধৰণৰ আমি দুৰ্নীতি দেখিবলৈ পাইছোঁ সেয়ে তেখেতলোকক আমি দুয়োজনকে আমি আমাৰ স্থানীয় ৰাইজ তথা